নমস্কার, মই প্ৰাঞ্জল আপোনাক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ। যিহেতুকে আপোনালোকে মোৰ চেনেলত দেখে ব্লগিং আৰু ৰেচিপি, আজি ভাবিছো কোনো ধৰণৰ ৰেচিপি বা ব্লগিং অনা নাই, আজি এটা আনবক্সিং লৈ আহিছো আপোনালোকৰ কাৰণে। এইটো যিহেতুকে ৰেচিপিৰ লগত খুবেই জড়িত, আপোনালোকে দেখিছে মই এটা কুকাৰ আনবক্সিং কৰিবলৈ লৈছো ৰেচিপি প্ৰস্তুত কৰিবৰ কাৰণে। যিহেতুকে কুকাৰ কেৰাহী এইখিনি প্ৰয়োজন হৈ থাকে, তাৰ কাৰণে এটা কুকাৰ লৈছো। এতিয়া দেখিছে হকিংছৰ এটা কুকাৰ লৈছো। এই কুকাৰটো কিমান প্ৰাইচ হয়, কি হয় সকলোখিনি আপোনালোকক ক'ম, তাৰ আগতে আপোনালোকক মই আনবক্সিং কৰি কুকাৰটো দেখাই লওঁ। এতিয়া প্ৰথমতে চিলটো খোলো, একেলগে আপোনালোকৰ লগত চিলটো খোলো, চাওঁ ভিতৰত কি কি বস্তু আহিছে। এতিয়া এইখন এখন দেখিছে, এখন কুষ্টি আছে, এখনত দিয়া আছে কেনেধৰণে ইউজ কৰিব লাগে এইখিনি। এইখিনি আমাৰ ইমান প্ৰয়োজন নাই, নাইও নহয় অলপ আছে কাৰণ। তাৰপিছত এতিয়া ভিতৰত চাওঁ, লওক লাষ্টত কিমান প্ৰাইচ কি কথা কৈ আছোঁ। ধুনীয়াকৈ ঢাকি থোৱা আছে। এতিয়া আহি গ'ল প্ৰথম এইখন, এইখন আছে খাপৰখন, এইখন দেখিছে। তাৰপাছত এতিয়া আহিব মেইন মালটো, এইটো এইটো কুকাৰ আহি গ'ল দেখিছে। তাৰপাছত এইফালে আছে এইটো হুইচেল, এইটো হুইচেলটো আহি গ'ল। তাৰপাছত এইখন দিছে কুকাৰটো থ'বৰ কাৰণে, এইখন দেখিছে খুব সুন্দৰ। এতিয়া এইখিনিৰ ভিতৰত আৰু এইবোৰ কিবা কিবি আছে, গ্ৰেণ্টি কাৰ্ড চাৰ্ট এইবিলাক আছে, এইবিলাকৰ আমাৰ ইমান প্ৰয়োজন নাই, এতিয়া নমাই লৈছোঁ। এতিয়া এইটোৱে হৈছে মেইন কুকাৰটো। তাৰপিছত এইটো হুইচেলটো এক্সট্ৰাকৈ আছে, যিহেতু হুইচেলটো এইটো লগাই দিছোঁ। এডাল এডাল গাছকেট গাছকেটডাল আছে দেখিছে, হকিংছৰ হয় এইটো। এতিয়া এইটো কুকাৰটো হৈছে আপোনালোকৰ 3 লিটাৰ, এই দেখিছে 3 লিটাৰ কুকাৰ হয়। এটা আপোনালোকে ইণ্ডাকশ্যনতো দিব পাৰে, আপোনালোকে গেছতো দিব পাৰে, কোনো টেনশ্যন নাই। এইটো 3 লিটাৰ কুকাৰ হয়, আপোনালোকে এইখন দেখিছে এইখনত থ'ব পাৰি এইটো ধুনীয়াকৈ। তাৰপাছত আপোনালোকে ঢাকনটো লগাই দিয়ক এনেধৰণে। এতিয়া আপোনালোকক মই ঢাকন চাকন লগাই সম্পূৰ্ণৰূপে কুকাৰটো দেখাই আছোঁ, দেখাব বিচাৰিছোঁ। এইটো লগাই দিলোঁ, ইয়াত দেখিছে। যিহেতুকে মোৰ ৰেচিপি প্ৰস্তুত কৰিব গ'লে ডাঙৰ কুকাৰ আছিলে, সেইকাৰণে অলপ দিগদাৰ হয়, সেইকাৰণে 3 লিটাৰ কুকাৰ লৈ ল'লোঁ। এতিয়া এইটো প্ৰস্তুত কৰিবলৈ খুব সুবিধা হ'ব, এতিয়া আপোনালোকে এইটোৰ পৰা ভাল ভাল ৰেচিপি দেখা পাব। এতিয়া আহি গ'ল প্ৰাইজৰ কথালৈ, প্ৰাইজৰ এতিয়া প্ৰাইচটো আপোনালোকক দেখাব বিচাৰিছোঁ। এইটো কেমেৰাত আপোনালোকক অলপ দেখাইছোঁ, ধৰিব পাৰিছে 3025 টকা আছে, 3025 টকা হয় এইটো 3 লিটাৰ কুকাৰ দাম। মই যিহেতুকে অলপ সস্তাত পাইছোঁ, কাৰণ এইটো কেণ্টিনৰ পৰা আনিছোঁ, সেইকাৰণে অলপ ৰেটটো তাতকৈ অলপ কম হৈছে। 3 দিনে বাহিৰত গ'লে ইমানেই হ'ব চাগে, অলপ কম হ'ব। এতিয়া মই এইটো 2000 মানত যিহেতুকে কুকাৰটো আহি গৈছে, সেইটোৱে কিছু কুকাৰ লৈ ল'লোঁ। আজি আপোনালোকক এইটো আনবক্সিং কৰি দেখাইছিলোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া প্লিজ চেনেলটো লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আপোনালোকক বিদায় লৈছোঁ, ধন্যবাদ, জয় অসম।